2025 বাবে নমস্কাৰ দেই। আজি মই মোৰ হোম টাৱাৰটো দেখাম। কিনো হোম টাৱাৰ দেখাম আৰু ৰুমটোকে দেখাব লাগিব। হাততে মোবাইলটো লৈ পেলাই ভাল দামী ষ্টেণ্ড এডালো নাই। আচবাব বুলি ক'লে কিনো আৰু ৰুমৰ পৰ্দাখন, এইটো মেচিনটো, এখন বিচনাখন আৰু এই মানুহজনী মই আৰু কি দেখাম আৰু। শ্বপিং মলটো শুনিবহে ভাল, পিন্ধেই নে খায় নে ঘূৰে নাজানো। তাতে আমি গাঁৱৰ বোৱাৰী, দীঘল এটা উৰণি লৈ ঘৰৰ ভিতৰতে থাকিব লাগিব, ৰুমৰ ভিতৰত থাকিব লাগিব। তাৰবাদে আকৌ ভিডিঅ' বনাওঁ, সেইটো ৰাইজৰ অপৰাধ। উপায় নাই আৰু এনেকৈ মোবাইলটো লৈ মিচিক মাচাক কৰি হাঁহি ভিডিঅ' বনাই থাকোঁ আৰু দেই। আৰু এটা কথা কওঁ দেই, আপোনালোকক কোনেও বেয়া নাপায়। 2025 হয়তো কাৰোবাৰ লগত কেতিয়াবা ধেমালিতে কিবা নক'বলগীয়া কথা কৈছিলোঁ বা ক'বলগীয়া নহয় সেইটো কৈছিলোঁ, কেতিয়াবা ধেমালিতে বেয়া কথা কৈছিলোঁ, ভাল কথা কৈছিলোঁ, সকলোখিনি আপোনালোকে নিজৰ বুলি, নিজৰ বা ভণ্টি বা বৌ ভাইটি বুলি আপোনালোকে ক্ষমা কৰি দিব। আৰু আহক, আজি আমাৰ ঘৰত নতুন আলহী আহিছে। নতুন আলহী নহয় মানে, আমাৰ ভাগিনজনী আহিছে আৰু শাহুমাৰ লগত। এয়া মাছ ফিচাৰীৰ পৰা উঠাই আনিলে, দেখিছে কিমান জিন্দা ঢুপলিয়াই আছে, দেখি ভাল লাগিছে। কিন্তু উপায় নাই, সিহঁতকে আকৌ মাৰি পেলাই এতিয়া বনাই খাব লাগিব। দেখিছে কেনেকৈ ঢুপলিছে দুয়োটা মাছ। আৰু এইফালে দিয়া শ'লজকীয়া আলু, যিহেতু আমাৰ ঘৰত আলু থাকে ন, সেই আলু আৰু মাছ দি বনাম। ৰেচিপিবিলাক আপোনালোকক দেখাই থাকোঁ। আৰু এইটো লোকেল মুৰ্গী, মানে মাছ আৰু মাংস দুয়োটাই হ'ব। মানে মা ভণ্টিহঁতৰ ঘৰত আছিলে, তাৰপিছতে মা আজি আহিছে, ননদ ছোৱালী ভাগিন দুজনী, তাৰপিছতে বৌয়েক ভতিজাক, এনেকুৱা মানে 6-8জনমান আহিছে। মাছখিনি বাচা নেদেখালোঁ, চাফা কৰিলোঁ, নিমখ দিলোঁ, হালধি দিলোঁ। সেইখিনি আগৰ দৰে যিহেতু মই বনাম, সেইকাৰণে ইমানখিনি কৈ নাথাকিলোঁ আৰু, তথাপিও ৰেচিপি হিচাপে অকণমান। আৰু ইফালে দিয়া মাংসৰ কাৰণে মছলাও ৰেডি কৰিলোঁ, সেইখিনি সেই একেদৰে বনাম, ইমান দেখাই নাথাকোঁ আৰু। কিন্তু কথা দুটামান ক'বৰ কাৰণেহে মই ভিডিঅ'টো মানে বনাই থলোঁ। সেয়া মাংসখিনি, সেইখিনি মই তেনেকৈ বনাম। মাছখিনি ভাজি আছোঁ, তাৰ মাজতে এটা কথা কৈ যাম দেই। যিয়ে নহওক, সেয়া লাগিলে ৰীল বনোৱাই হওক, নিজৰ হাতৰ কামেই হওক, নিজৰ পাকঘৰৰ কামেই হওক, সেয়া আপুনি ভাল পায় কাৰণেহে আপুনি সেইবোৰ কাম কৰে বা মেমৰি হিচাপে ৰাখিবৰ কাৰণে ভিডিঅ' বনায়। আমি ইমান ডাঙৰ ইউটিউবাৰ হ'ব নোৱাৰোঁ, আমি সৰুহে মানুহ। আৰু সৰুৰ পৰাই অৱশ্যে ডাঙৰ মানুহ হয় দেই, কিন্তু এনেকুৱা নহয় যে বেয়া কাম কৰি আছোঁ। কিন্তু কাৰোবাক উৎসাহ দিব, মন ভাঙি কেতিয়াও নিদিব। আৰু আপোনালোকে যদি উৎসাহ দিয়ে ন, তেতিয়াহ'লে নতুনত্ব এটা বিচাৰি পাবৰ কাৰণে সকলোৱে সুবিধা হয়। আৰু আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই বহুত ভাল ভাল মন্তব্য দি আছে, আৰু আপোনালোকৰ মৰমৰ কাৰণে ভিডিঅ' বনাবলৈ সাহস পাইছোঁ। ইয়াৰ পৰা কিবা বেনিফিট আছে নাছে সেইটো পিছৰ কথা, কিন্তু সঁচাকৈ আপোনালোকৰ নিচিনা এখন সমাজৰ লগত কাম কৰিব পাৰিছোঁ, তাৰ বাবে বহুত ভাল লাগিছে। আৰু এয়া ৰেডি কৰিছোঁ। এইজনী হৈছে আমাৰ ডাঙৰ ভাগিনজনী, মানে তাইক ফটো উঠাবলৈ বৰ লাজ কৰে, আৰু মানুহৰ আগত কেমেৰা লৈ ফটো উঠাব অলপ অসুবিধাও হয়। তাৰপিছত অকণমান কৰি থলোঁ। আৰু ইয়াৰ ৰেচিপি মানে কাঠ আলু আৰু মাছ মছলা, আৰু এইফালে লোকেল মুৰ্গী আৰু আলুৰ আঞ্জা ৰেডি কৰি ল'লোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব, কেতিয়াও নাপাহৰিব। তেনেহ'লে আজিলৈ বাই বাই, আকৌ ভিডিঅ' লৈ আহিম।